My dear students, welcome to your favorite channel, English Learning Assam. Today I start the 8th part of the prose, The Portrait of a Lady, which is written by Khushwant Singh. Moromor satro satri hokol, aji moi tumhalokor agot, Khushwant Singh e likhe, The Portrait of a Lady, probondotir 8 number part loi aisu. এই আট নম্বৰ পাঠত মই তোমালোকৰ আগত কোশ্চিন পেপাৰ চলুচন পঢ়ি দিবলৈ লৈছো, অৰ্থাৎ দ্য পৰ্ট্ৰেট অফ এ লেডি এই চেপ্টাৰৰ পৰা যোৱা কেইবছৰত এইচ এছ ফাৰ্ষ্ট ইয়াৰ ফাইনেল এক্সামিনেশ্যনত অহা কোশ্চিনসমূহৰ চলুচন কৰি দিবলৈ ওলাইছো। গতিকে তোমালোকে আজিৰ এই প্ৰয়োজনীয় ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাবা। আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী মোৰ চেনেলত নতুনকৈ সংযোগ হৈছে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু অনাগত দিনত মই আপলোড কৰা নতুন ভিডিঅ'ৰ আপডেট পাবলৈ বেল আইকনত ক্লিক কৰিবা। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, কিয়নো তোমালোকৰ এটা শ্বেয়াৰে হয়তো বা কাৰোবাক বৃহৎ উপকাৰ কৰিব পাৰে। এতিয়া আমি সময় নষ্ট নকৰি মূল বিষয়লৈ আহো। এতিয়া আমি কোশ্চিন পেপাৰ চলুচন লৈ আহো। কোশ্চিন পেপাৰ চলুচনত প্ৰথমতে এক নম্বৰ কোশ্চিনটো কি হ'ব, মেনশ্যন থ্ৰী ৱেজ হাউ দ্য অথৰ্ছ গ্ৰেণ্ড মাদাৰ স্পেণ্ড হাৰ ডেজ আফটাৰ হি গ্ৰিউ আপ। দিছ কোশ্চিন had come in 2011 and 2017. গতিকে কি কৈছে, এইটো অলৰেডি তোমালোকৰ টেক্সুৱেল কোৱেশ্যনতো আছে, অলৰেডি তাতে তোমালোকক এনচাৰ কৰি দিয়া হৈছে। তথাপি মই ইয়াতে কোৱেশ্যন চলিউশ্যনৰ খাতিৰত মই ইয়াতে কিন্তু কৰি দিছো। মেনশ্যন থ্ৰী ৱেজ হাউ দ্য অথৰ্ছ গ্ৰেণ্ড মাদাৰ স্পেণ্ড হাৰ ডেজ আফটাৰ হি গ্ৰিউ আপ। যেতিয়া অথৰে গ্ৰিউ আপ হৈছিল, মানে অলপ ডাঙৰ দীঘল হৈছিল, তেতিয়া অথৰৰ আইতাকে কেনেকৈ তেওঁৰ দিনবিলাক কটাইছিল তাৰ তিনিটা ধৰণ উল্লেখ কৰা। আনচাৰ, দ্য থ্ৰী ৱেজ ইন হুইচ দ্য অথৰ্ছ গ্ৰেণ্ড মাদাৰ স্পেণ্ড হাৰ ডেজ আফটাৰ হি গ্ৰিউ আপ আৰ, মানে কি কৈছে যে এই যেতিয়া আমাৰ প্ৰবন্ধকাৰ বা অথৰে কি হৈছিল, গ্ৰিউ আপ হৈছিল মানে ডাঙৰ হৈছিল, তেতিয়াৰ পৰা তেওঁৰ আইতাকে দিনবোৰ কটোৱাৰ তিনি ধৰণৰ উপায় হ'ল, নম্বৰ ওৱান, শ্বি একচেপ্টেড হাৰ ছেক্লুজন উইথ ৰেজিগনেশ্যন, তেওঁৰ গোপনীয়তা মানে পদত্যাগৰ সৈতে গ্ৰহণ কৰিছিল। শ্বি স্পেণ্ড হাৰ টাইম এট দ্য স্পিনিং হুইল এণ্ড ৰিচাইটিং প্ৰেয়াৰ, তাইৰ সময়খিনি গোটেই দিন কি স্পিনিং হুইলত আৰু প্ৰাৰ্থনা মুখস্থ মাতি কটাইছিল। নম্বৰ থ্ৰী কি হ'ব, নম্বৰ থ্ৰীটোত ইন দ্য ইভিনিং শ্বি স্পেণ্ড হাৰ হেপিয়েষ্ট আৱাৰ্ছ ফিডিং দ্য হাণ্ড্ৰেডছ অফ স্পেৰো। গধূলি সময়ত তাই তেওঁৰ আটাইতকৈ আনন্দদায়ক হেপি বা আনন্দদায়ক সময়খিনি শত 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 কি স্পেৰো মানে ঘৰচিৰিকা চৰাইক খাদ্য খুৱাই কটাইছিল, বুজি পাইছেনে? গতিকে ইয়াতে কি আছে, থ্ৰী ৱাইজটো কি, শ্বি একচেপ্টেড হাৰ ছেক্লুজন উইথ ৰেজিগনেশ্যন, নম্বৰ টু, শ্বি স্পেণ্ড হাৰ টাইম এট দ্য স্পিনিং হুইল এণ্ড ৰিচাইটিং প্ৰেয়াৰ, নম্বৰ থ্ৰী, ইন দ্য ইভিনিং শ্বি স্পেণ্ড দ্য হেভিয়েষ্ট আৱাৰ্ছ ফিডিং দ্য হাণ্ড্ৰেডছ অফ স্পেৰো। নাও কাম টু কোশ্চিন নম্বৰ টু। কোশ্চিন নম্বৰ টুত কি আছে,
Why was it hard for the author to believe that his grandmother was once young and pretty? এই কোশ্চিনটো তোমালোকৰ 2011ত ফাইনেল এক্সামত ফাৰ্ষ্ট ইয়াৰত আহিছিল হোৱাই ৱাজ ইট হাৰ্ড ফৰ দ্য অথৰ টু বিলিভ এই অথৰৰ কাৰণে এইটো বিশ্বাস কৰিবলৈ কঠিন হৈছিল কি দেট যে হিজ গ্ৰেণ্ড মাদাৰ ৱাজ ৱান্স ইয়াং এণ্ড প্ৰিটি তাইৰ আইতাকে সময়ত যুৱতী আৰু কি আছিল প্ৰিটি মনোমোহা আছিল Answer, it was hard for the author to believe that his grandmother was once young and pretty because she had been old and wrinkled for the 20 years that he had known her. Tai jona 20 bochor dhori, tai teo jona 20 bochor dhori, তেওঁৰ আইতাক কি কি হৈছিল হেড বিন অল্ড বুঢ়ী বুঢ়ী আছিল আৰু ৰিকেল ছালবিলাক কি কোচ খোৱা আছিল আৰু সেইকাৰণে তেওঁৰ এইটো বিশ্বাস কৰিবলৈ কঠিন হৈছিল যে কি তেওঁৰ আইতাকে এই সময়ত কি আছিল ইয়াং এণ্ড ফ্ৰেটি আছিল নেক্সট কি আছে শ্বি হেড অলৱেজ been short fat and slightly bent to hodai ki hoye ase sapur hoye ase hokot hoye ase aru okon man koi beka hoye ase her face was a criss cross of wrinkles tair mukhmondol kon ki hoye aisil je ei criss cross chino jok chino nisna koi bhas lagi jok chino nisna koi hoye gaisil She was so terribly old that she could not have older. তাই এনেকুৱা ধৰণৰ বুঢ়ি হৈ গৈছিল যে তেওঁ আৰু ইয়াতকৈ বেছি বুঢ়া হ'ব নোৱাৰে এই কথাখিনি এই কোশ্চিনৰ সহায়ত আমাক কোৱা হৈছে Now come to question number 3. Why did the narrator not believe that his grandmother was once young and pretty 2012 বতে আছিল এই কোশ্চিনটো তোমালোকৰ দুই নম্বৰ কোশ্চিন নিচিনাই খালি ধৰণটো অথৰিটেড নেৰেটৰ দিছে সেইকাৰণে এইটো হ'ব এনচাৰটো তোমালোকৰ এইটোৰ এনচাৰ দুই নম্বৰৰ কোশ্চিন এনচাৰটোৱেই হ'ব এই প্ৰশ্নটোৰ এনচাৰ গতিকে এইখিনি তোমাৰ এই তিনি নম্বৰৰ খিনি দুই নম্বৰত ধুনীয়াকৈ কমন কৰি গৈছে নাও কাম টু কোশ্চিন নম্বৰ ফ'ৰ ইন কোশ্চিন নম্বৰ ফ'ৰ হোৱাট ইজ How did Khushwant Singh describe his grandmother? 2013 Khushwant Singh grandmother bikhe kene koi bornona koisil. Answer. Khushwant Singh described the old lady so vividly that it gave a permanent picture of grandmother of love affection, care and responsibility. কি কৈছে খুশৱন্ত সিঙে ডিস্ক্ৰাইব দ্য লেডি এই ভদ্ৰমূলক কৈছিল যাতে চব বিভিদলি মানে বিভিন্ন ধৰণে দেট যে বেলেগ ধৰণে দেট যে ইট গেভ এ পাৰ্মানেণ্ট পিকচাৰ অফ গ্ৰেণ্ড মাদাৰ এইটোৱে প্ৰকৃতিতে এজন গ্ৰেণ্ড মাদাৰৰ পিকচাৰ দেখা অফ লাভ ভালপোৱা এফেকশ্যন care, jatno loa and responsibility, daitya. She was highly religious, kind-hearted, but a conservative lady. Teo kiye sil highly dharmic, kind, doyalu, antoror, kintu teo ki rakkon sil, kiye sil lady asil. She could never have been pretty, বাট শি ওয়াজ অলওয়েজ বিউটিফুল তেওঁ কেতিয়াও মনোমোহা হ'ব নোৱাৰে কিন্তু তাই সদায় ধুনীয়া আছিলে শি অলৱেজ ব্ৰেথ ফিচ পিচ এণ্ড কণ্টেইনমেণ্ট তেওঁ শান্তিৰে উশাহ লৈছিল শি হাৰ্টেড মিউজিক তাই কি মিউজিক বেয়া পাইছিল চ' কুৱেশ্যনটোৰ আনচাৰ কি হ'ব
Khushwant Singh described the lady, old lady, so vividly that it gave a permanent picture of grandmother of love, affection, care and responsibility. She was highly religious, kind-hearted, but a conservative lady. She could never have been pretty, but she was always beautiful. She always breathed peace and contentment. She hated music. Okay. Now come to question number 5. Explain old, so trivially old that she could not have grown older. এই যে কি কৈছে old বুড়া বুড়ি খুব ভয়ানকতায় বুড়ি হয়ে গৈছিল যে she could not have grown older আৰু তাই ইয়াতকৈ বেছি আৰু বুড়ি হ'ব নোৱাৰে এই কথা বাকি কি এক্সপ্লেইন কৰিব লাগে ব্যাখ্যা কৰিব লাগে answer it was hard for the author to believe that his grandmother was once young and pretty because she had been old and wrinkled for the 20 years that he had known her কি কৈছে এইটো অথৰগণে বিশ্বাস কৰিবলৈ কি আছিল কঠিন আছিল যে তেওঁৰ আইতাকে হেমায়ত ইয়াং আৰু কি আছিল প্ৰিটি আছিল কাৰণ কি she had been older and wrinkled for the 20 years that he had known her তাই তেওঁ জনাৰ 20 বছৰ ধৰি যে তাই কি হৈ আছিলে 20 বছৰৰ পৰা তাই বুঢ়ী হৈ আছিল অকে আৰু তেওঁৰ ছালবিলাক কুচ খাই গৈছিল অকে her face was a criss-cross of wrinkles তাইৰ মুখমণ্ডলখন জোকচিনৰ নিচিনা কুচ খাই জোকচিনৰ নিচিনা হৈ গৈছে she was so terribly old that she could not have older and had stayed at the same age for the 20 years. Okay, now come to question number 6. In question number 6, give two examples of the author's grandmother's love for animals. The author's grandmother's animal of Halpur, he dutta udaharon dibodise. Yatiki answer. Two examples of the author's grandmother's love for animal are number 1. She fed street dogs on her way back from the village school. Jete the village schooler ghoror school pura ghoru butisil tete tao ubutar rastat rastar kukur bilako khoisil. Number 2. In the city, she fed the little sparrows for half an hour in the evening. So, when they are a little sparrow, will go other than the here to question. So, a kini asile azir video because was to decide to Mulu video to Balagiba, or did the video to Balagat Mulu like Kurba, comment Kurba, Rubundu, and the Gulu. Share Kurba, thank you for watching my channel.